একেবাৰে সোনকালে আৰু অতি কম সময়ত হোৱা বিস্কিটৰ ৰেচিপি আৰু এইটো ন'ফেইল ৰেচিপি হয়। যেতিয়াই বনাব এইটো কেতিয়াও বেয়া নহয় আৰু ইমানেই সহজ হয়। আৰু এয়া চাওকচোন কিমান ধুনীয়াকৈ ফুলিছে আৰু ইমানেই টেষ্টি হয় বিস্কুটটো। আৰু এইটো বনাই পেলাই বহুদিন ষ্ট'ৰ কৰি ৰাখিব পাৰি, বেয়া নহ'ব। এইটো খুবেই ধুনীয়া হয়, খুবেই ল'ৰা ছোৱালীয়ে খুব ভাল পাব। যিহেতু ছামাৰ ভেকেশ্যন চলি আছে, ঘৰত বনাই থ'লে ল'ৰা ছোৱালীয়ে খাব। আৰু এতিয়া মই তাৰ কাৰণে মই লৈছোঁ আটা। এইটো আটাৰ বিস্কিট হয়। মই একাপ আটা লৈছোঁ আৰু 1/4 কাপ মই চেনি গুড়ি লৈছোঁ। যদি মিঠা অলপ বেছি খায় আধা কাপ দিব। ইয়াত লৈছোঁ আধা চামুচ বেকিং পাউডাৰ আৰু অলপ নিমখ, যিহেতু মিঠা বস্তু সেইকাৰণে অলপ নিমখ দিছোঁ। দি পেলাই গোটেইখিনি মই ভালকৈ চালি ল'লোঁ। এতিয়া ইয়াত দিছোঁ মই চফ, এটা ফ্লেভাৰ খুব ধুনীয়া আহে, সেইকাৰণে মই চফখিনি অলপ হাতেৰে ক্ৰাছ কৰি পেলাই দিছোঁ। আৰু ইয়াত মই দিছোঁ অলপ বগা তিল বা নাৰিকল, শুকান নাৰিকলো দিব পাৰে। মই বগা তিল ব্যৱহাৰ কৰিছোঁ, যিহেতু তিলটো স্বাস্থ্যৰ কাৰণে খুব ভাল হয়। আৰু এচামুচ ঘিউ ব্যৱহাৰ কৰিছোঁ আৰু ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া এইখিনি খুব ভালকৈ মই মিক্স কৰি ল'ম। আৰু ইমানো মানে ময়ন দিব নালাগে, নহ'লে কি হয় এইটো তেলত দিয়াৰ লগে লগে কিন্তু ফাটি যাবগৈ। বছ খালি ইমানখিনিয়ে তেল দি পেলাই মানে হেৰি কৰি ল'ব লাগে। আৰু যদিও লাডু বনায়, লাডুটো মানে ভালকৈ হ'ব নালাগিব। এই ধৰণে লাডুটো অলপ মানে হ'ব নালাগিব, আৰু নহ'লে আকৌ বেছি ময়ন হৈ গ'লে পিছত কিন্তু তেলত গৈ ফাটি যাবগৈ। আৰু এতিয়া এইখিনি অলপ অলপ পানী দি, মই নৰ্মেল পানীয়ে লৈছোঁ, অলপ অলপ পানী দি পেলাই এইখিনি এটা টাইট, মানে মঠিব নালাগে, খালি গোটাবহে লাগে। এইখিনি এটা টাইট মানে বনাই ল'ম। আৰু এই ধৰণে গোটাই পেলাই মানে হেৰি কৰি গোটাই থৈ, এইটো মঠিলে আকৌ বিস্কিটটো কিন্তু খুব ধুনীয়া নহ'ব, নুফুলিব ভালকৈ। আৰু এই চাওক এটা টাইট বনাই পেলাই থৈছোঁ। আৰু এইটো কিন্তু ৰাখিবৰ দৰকাৰ নাই, কাৰণ যিহেতু ইয়াত চেনি আছে, সেইকাৰণে এইটো কোনো ৰেষ্টত ৰাখিবৰ প্ৰয়োজন নাই। আৰু এতিয়া মই এইটো লৈ পেলাই এই ধৰণে মই হেৰি কৰি ল'ম, তেতিয়াও মানে আৰু অলপ গোট খাই যাব। কিন্তু মই মঠা নাই, দেখিছে নহয়, এইটো মই মঠা নাই। আৰু ইমান সহজ, ইমান সোনকালে হৈ যায়, সেইকাৰণে খুব ভাল লাগে। এইটো বনাই থ'বলৈও ভাল লাগে, কেইবাদিনো এইটো মানে ৰাখিবও পাৰি। আৰু এতিয়া মই এই ধৰণে কাটি লৈছোঁ। শ্বেপটো আপোনালোকৰ ইচ্ছা অনুসাৰে দিব পাৰে। মই এই ধৰণে একেবাৰে সহজ এটা শ্বেপ দি দিছোঁ। এতিয়া মই প্ৰথমতে কাটি লৈছোঁ, কাটি পেলাই তাৰপিছত মই ছাইডবোৰত এই ধৰণে এটা শ্বেপ দি যাম। সেয়া চাওক, এই ধৰণে এটা মানে স্কুৱেৰ শ্বেপ এটা দি যাম। এয়া চাওক, আৰু অলপ প্ৰেছ কৰি দিম, অলপ লাহে লাহে প্ৰেছ কৰি দিম, যিহেতু অলপ মোটা হৈ আছে। কাৰণ পিছত যেতিয়া আমি তেলত ভাজিম তেতিয়া এনেই অলপ ফুলিও যাবগৈ। আৰু এয়া চাওক, গোটেইখিনি মই এই ধৰণে শ্বেপ হেৰি কৰি দিলোঁ। এয়া চাওক, গোটেইখিনি আমাৰ ৰেডি হৈ গ'ল। এতিয়া মই তেল গৰম কৰিছোঁ। তেলটো কিন্তু পূৰা গৰম হ'ব লাগিব। এয়া দেখিছে ন, তেলটো পূৰা গৰম হ'ব লাগিব। গেছটো মিডিয়াম টু হাই হ'ব লাগিব। আৰু তেতিয়া দিয়াৰ লগে লগে, নহ'লে বেছি কম তেলত দিলে আকৌ ফটাৰ চান্স থাকিব পাৰে, সেইকাৰণে তেলটো পূৰা গৰম হ'ব লাগিব। আৰু অলপ দেৰি হোৱাৰ পিছত চাওক, অলপ ওপৰলৈ উঠি গৈছে, তেতিয়া আমি এইটো লুটিয়াই দিম। আৰু লাহে লাহে লুটিয়াব, কাৰণ তেলত যোৱাৰ লগে লগে এইটো একেবাৰে কোমল হৈ যায়গৈ, সেইকাৰণে। আৰু ছাইডবোৰ দেখিছে ন, অলপ ফাটি ফাটি গৈছে, এইটো ফাটিলেই মানে খুব ধুনীয়া হয়। আৰু এতিয়া এইখিনি আকৌ ফ্লেমটোতো মিডিয়াম টু হাই আছেই, আৰু এইখিনি অলপ মানে ভাজি ল'ম। আৰু যেতিয়া অলপ কালাৰ আহি যাব, মই গেছৰ ফ্লেমটো অলপ বঢ়াই দিম। আৰু ধুনীয়াকৈ চাৰিওফালে এটা কালাৰ অহালৈকে, কাৰণ বেছি সময় নালাগে এইটো ভাজোঁতে। এই ধৰণে লুটিয়াই মেলি চাৰিওফালে যেতিয়া ধুনীয়া এটা কালাৰ আহি যাব, সেই সময়তে মই নমাই দিম। কিন্তু যেতিয়া গেছৰ ফ্লেম হাই কৰিব, খুব কেয়াৰফুল থাকিব লাগে, নহ'লে হয়তো জ্বলি যাব পাৰে। গোটেইকেইটা এই ধৰণে মানে লুটিয়াই মেলি দিব লাগিব। আৰু এতিয়া এখন চামুচত মই লৈ লৈছোঁ, তাৰ যিখিনি তেল আছে এইখিনিও পৰি যাবগৈ গোটেইখিনি। এই ধৰণে মই সেইকাৰণে চামুচ এখনত লৈ লৈছোঁ। বিশ্বাস কৰক, বহুতেই টেষ্টি হয় বিস্কিটটো। আৰু এয়া চাওক, আমাৰ এইখিনি ৰেডি হৈ গ'ল। আৰু মই ছেকেণ্ডখিনিও মই বনাই ল'ম। আৰু এইখিনি ৰেডি হৈ গৈছে, আৰু ছেকেণ্ডখিনিও মই বনাই পেলাই ৰেডি কৰিছোঁ।